लास्ट ईयर से कम भी, लास्ट ईयर जितना भी है कुछ ज्यादा भी हुआ है। मतलब अगले साल से अभी कैसा लग रहा है, नया डिजाइन का कोई आया है क्या? हाँ, थोड़ा बहुत नया डिजाइन का भी है, वो हर साल नया नया कुछ कुछ आता ही रहता है। अभी जो स्मार्ट मीटर निकल गया आदमी के लिए, कोई दिक्कत होगा क्या इसमें? हाँ, बहुत दिक्कत होगा। दिक्कत तो होगा ही, दिक्कत तो मतलब जब मेरा रिचार्ज रहेगा उतना देर ही लाइट चलेगा, कोई के पास पैसा हो भी सकता है नहीं भी हो सकता है, और हम लोग से ज्यादा तो लो कास्ट का बहुत ज्यादा प्रॉब्लम होगा। दिवाली में स्मार्ट मीटर से थोड़ा आदमी को प्रॉब्लम होगा। हाँ, बहुत लाइट का सेल बहुत कम है पहले से, स्मार्ट मीटर के कारण लेना नहीं चाहता आदमी लोग कि खर्चा ज्यादा होगा हम लोगों का। हाँ, सेल इस बार कम है लाइट का पहले से। নাই, দাম আগৰ সমান একেই আছে, দাম ইমান বহা নাই, খালি বিক্ৰীটো অলপ কম, কাৰণ মানুহবিলাকৰ এতিয়া লাইটৰ বিল বহুত বেছি আহিছে, আৰু এতিয়া লাইটৰ বিল বেছি হোৱাৰ কাৰণে মানুহে লাইটবোৰ কমকৈ জ্বলাইছে অলপমান। আৰু স্মাৰ্ট মিটাৰৰ কথা চলি আছে, যিহেতু স্মাৰ্ট মিটাৰ লগালেতো লাইটৰ বেপাৰটো অলৰেডি বন্ধেই হৈ যাব নিচিনা হৈছে, কাৰণ আজিকালি ইমান মানুহে কোনো ইমান বিল দি পেলাই লাইট নজ্বলায়, লাইট জ্বলাই দিব স্মাৰ্ট মিটাৰ ৰিচাৰ্জ এদায় হৈ যোৱাৰ লগে লগে কাট খাই যাব, লাইট অফ হৈ যাব, তাতকৈ মানুহে লাইট নজ্বলায়। স্মাৰ্ট মিটাৰৰ কাৰণে লাইটত বহুত প্ৰভাৱ পৰিছে, যথেষ্ট বিক্ৰী কমি গৈছে, বহুত বিক্ৰী কমি গৈছে, বিক্ৰী নাই আগৰ তুলনাতো মিনিমাম এতিয়ালৈকে 40% বিক্ৰী কমিয়ে গৈছে স্মাৰ্ট মিটাৰৰ কাৰণে। স্মাৰ্ট মিটাৰৰ কাৰণে প্ৰব্লেম হৈছে অলপমান, খুব কমেই জ্বলিব, এবাৰ ইমান লাইট নজ্বলে, যিটো মানুহে আগতে 10টা লাইট লৈ যায় ঘৰত জ্বলাবলৈ, এতিয়া 2টা লাইট লৈ গৈছে ইমানটো। চাকি জ্বলাবলৈ মিঠাতেলো একেটাই দাম হৈ আছে, উপায় নাই, মানুহে উপায় নাই, লাইট নজ্বলায় দেৱালী এটা পাতিবনে নাপাতিব পোহৰ, সেইটো ৰাইজে ডিচাইড কৰিব। এতিয়া আৰু স্মাৰ্ট মিটাৰৰ কাৰণে বহুত প্ৰব্লেম হৈছে, অকল আমাৰ ইয়াতে বুলি নহয়, বিভিন্ন জেগাত সকলো জেগাতে চব বেপাৰী একেই প্ৰব্লেম হৈছে। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড, গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।